सब्सक्राइब करक अखल द आसामिस किचन चैनल तो बेल आइकन तो प्रेस करक लेटेस्ट भिडिओ नोटिफिकेशन पुन प्रथमे पाबोलै नमस्कार मुरा खललै आपनालोक सकलके पुनरबार स्वागतम जनाय आजि रेसिपि भिडिओ तो आरम्भ करिबोले लैछु आजि आपनालोकर उसरलै घरतेनो केनेकय गोरु घिउ बनाबो पारि तारे एटा रेसिपि भिडिओ लै आहिछु बजारत किना घिउत कय घरत बनुवा गोरु घिउ तो जेहेतु बेसिकय उपकारी গতিকে যিসকলে বনাবলৈ নেজানে তেখেতসকলৰ কাৰণে আজিৰ এই ৰেচিপি ভিডিঅটো লৈ আহিছোঁ গতিকে বলকচোন আজিৰ ঘিউ বনোৱা ৰেচিপিটোলৈ আমি আগবাঢ়ো গৰু ঘিউ বনাবলৈ এয়া মই গৰু গাখীৰৰ এয়া খৰখিনি দহ দিনমানৰ পৰা এয়া গোটাই ৰাখিছোঁ এটা বটলত আৰু বটলটো ফ্ৰিজত ৰাখিছোঁ এতিয়া কেৰাহী এটাত এই খৰ জমা কৰি থোৱাখিনি উলিয়াই লৈছোঁ আৰু গাখীৰখিনি জমা কৰোঁতে গাখীৰৰ একেবাৰে ডাঠ লেয়াৰটোহে ল'ব লাগে গাখীৰ যাবলৈ দিব নালাগে এতিয়া খৰ উলিয়াই লোৱা কেৰাহীটো গেছত বহাই দিছোঁ প্ৰথমতে হাই ফ্লেমত অকণমান থাকিবলৈ দিম পাঁচ মিনিটমান সময় আৰু হেতাখনেৰে খৰখিনি ভাঙি ভাঙি দিছোঁ এই ধৰণেৰে কিছুমানে মিক্সিটো মাৰি লয় কিন্তু নামাৰিলেও হয় এই ধৰণেৰে ভাঙি দিলে ধুনীয়াকৈ ভাঙি যায় এয়া ধুনীয়াকৈ এয়া উতলি আহিছে খৰখিনি এতিয়া ফ্লেমটো মিডিয়াম কৰি দিছোঁ হাই ফ্লেমত পাঁচ মিনিটমান ৰখাৰ পিছতে ফ্লেমটো মিডিয়াম কৰি দিব লাগে আৰু যদি চিটিকি আহে তেতিয়া ল'টো মিডিয়াম ফ্লেমত ভাজি থাকিলে হ'ল এয়া ধুনীয়াকৈ খৰখিনি ভাঙি গৈছে দেখিছেনে সেইকাৰণে মিক্সিত নামাৰিলেও হৈ যায় এতিয়া ল'টো মিডিয়াম ফ্লেমতে খৰখিনি ধুনীয়াকৈ ভাজি থাকিব লাগিব আৰু ঘনাই লৰাই থাকিব লাগিব যাতে কেৰাহীত লাগি নধৰে এতিয়া দহ পোন্ধৰ মিনিটমান ভজাৰ পিছতে এয়া দেখিছেনে তেল ওলাবলৈ আৰম্ভ কৰিছে খৰখিনিৰ পৰা আৰু কেৰাহীটোৰ কাষত লাগি থকাখিনিও হেতাখনেৰে ভালকৈ এৰুৱাই অনা হৈছে কেৰাহীটোত লাগি থাকিবলৈ দিব নালাগে আৰু এয়া আৰু পাঁচ সাত মিনিটমান ভজাৰ পিছত আৰু অলপ তেল ওলাবলৈ এয়া ধৰিছে দেখিছেনে যেতিয়ালৈকে সম্পূৰ্ণ তেলখিনি ওলাই নাহে খৰখিনি ৰঙচুৱা হৈ পেলাই তেতিয়ালৈকে ভাজি থাকিব লাগিব আৰু ঘনাই লৰাই থাকিব লাগিব আৰু এয়া পুনৰ পাঁচ মিনিটমান ভজাৰ পিছত খুব ধুনীয়াকৈ এয়া তেল ওলাই আহিছে দেখিছেনে এইখিনি প্ৰায় হ'বলৈ হৈছেহি আৰু বেছি সময় নালাগে আৰু অলপ ৰঙচুৱা হ'লে আৰু অলপ এয়া তেলখিনি ওলাব তেতিয়ালৈকে ভাজি থাকিব লাগিব এতিয়া ল'টো মিডিয়াম কৰি পেলাই নিজৰ হিচাপত ভাজি থাকিলেই হ'ল ফ্লেমটো খালি হাই কৰিব নালাগে আৰু এয়া পুনৰ অলপ পিছতে দেখিছেনে খৰখিনি ধুনীয়াকৈ ৰঙচুৱা হৈ আহিছে আৰু কিমান তেল ওলাই আহিলে এইখিনি আৰু ভাজিব নালাগে এতিয়া মই গেছ অফ কৰি দিম যিহেতু খৰখিনি ধুনীয়াকৈ ৰঙচুৱা হৈ আহিলে ইয়াৰ পৰা আৰু তেল নোলায় গতিকে এতিয়া গেছ অফ কৰি দিব লাগিব এনেকুৱাকৈ ধুনীয়াকৈ তেল ওলাই ফেন উঠি আহিলে গেছ অফ কৰি দিব পৰা যায় এতিয়া গেছৰ পৰা কেৰাহীটো নমাই লৈছোঁ আৰু লৈছোঁ এটা ঘিউৰ বটলে এইটো গ্লাছৰ ঘিউ বটল এটাই ভালকৈ ধুই শুকুৱাই লৈছোঁ বটলটোত পানী থাকিব নালাগে ভালকৈ শুকুৱাই ল'ব লাগে আৰু লৈছোঁ এয়া এখন কটনৰ পাতল কাপোৰ এয়া ধুতিৰ নিচিনা কাপোৰ হ'লে বেছি ভাল এতিয়া এই কাপোৰখন দুজাপ কৰি লৈছোঁ আৰু কাপোৰখন এয়া বটলটোৰ ওপৰত এই ধৰণেৰে দি দিছোঁ কাপোৰখন চাকিবৰ কাৰণে ব্যৱহাৰ কৰিছোঁ এতিয়া এয়া যিখিনি ঘিউৰ তেল ওলাইছে সেই তেলখিনি এয়া কাপোৰখনত দি দিছোঁ আৰু ধুনীয়াকৈ তেলখিনি নিগৰি পেলাই বটলটোত পৰি গৈছেগৈ এই ধৰণেৰে এতিয়া গোটেইখিনি তেল কাপোৰখনেৰে চাকি ল'ম এয়া আৰু চাকোতে অলপ ওপৰৰ পৰা তেলটো চাকিব লাগে তেতিয়া সীতাটো তলত ৰখি যায়গৈ ঘিউ ভৰোৱা বটলটো কিন্তু গ্লাছৰ ল'ব আৰু বটলটো শুকুৱাই ল'ব ভালকৈ তাত যাতে অকণো পানীৰ ভাৱ নাথাকে সেইটো মন কৰিব লাগিব এয়া দেখিছে ধুনীয়াকৈ ওপৰে ওপৰে তেলখিনি কাঢ়ি কাঢ়ি কাপোৰখনত দি গৈছোঁ আৰু চাকি গৈছোঁ এয়া আটাইখিনি এতিয়া তেল এই ধৰণেৰে চাকি ল'ম আৰু চাকি থাকোঁতে যদি সীতাখিনি কাপোৰখনত জমা হৈ যায় তেনেহ'লে এই ধৰণেৰে সীতাখিনি উলিয়াই উলিয়াই ল'ব কাপোৰখনৰ পৰা তেতিয়া চাকিবলৈ আকৌ সহজ হয় এয়া যিখিনি সীতা জমা হৈছিলে বেলেগকৈ ছাইডৰ ৰাখি গ'লোঁ আৰু এতিয়া বাকী থকা তেলখিনিও কাপোৰখনত চাকি ল'ম এয়া এই ধৰণেৰে আকৌ চাকি ল'ম এই ধৰণেৰে খুব সহজতে ঘৰতে গৰু ঘিউ বনাব পাৰি যিহেতু দোকানত কিনা ঘিউতকৈ ঘৰত বনোৱা ঘিউটো বেছি উপকাৰী আৰু সকলোৰে ঘৰততো গাখীৰ থাকেই গতিকে বনাব পৰা যায় আৰু এতিয়া যিখন কাপোৰত চাকিছিলোঁ সেই কাপোৰখনত টোপোলা এটা কৰি চেপি দিছোঁ যিহেতু ইয়াতো বহুতখিনি তেল জমা হৈ আছে আৰু এটা কথা কেৰাহীৰ পৰা নমাই গৰমে গৰমে
তেলখিনি ছাকি লব লাগে, ঠাণ্ডা হলে গুট মারি যাবগে। আৰু এয়া ইমানখিনি ঘিউ ওলালে আমাৰ, এয়া বহুতখিনি ওলাই যায়। এয়া ইমানখিনি, এইখিনি যিহেতু গৰম হৈ আছে সেইকাৰণে তেল হৈ আছে, যেতিয়াই ঠাণ্ডা হ'ব তেতিয়াই গুট মাৰি যাবগে ধুনীয়াকৈ। আৰু খুব ধুনীয়া গৰু ঘিউৰ গোন্ধটো ওলাই যায় ঠাণ্ডা হ'লে। বনাবলৈ একেবাৰে সহজ, খালি গাখীৰৰ ডাঠ খৰখিনি ৰাখি গ'লে হ'ল গাখীৰ নৰখাকৈ। আৰু যদি গৰম দিন হয় তেনেহ'লে 10-12 দিনতে ঘিউটো বনাই পেলাব, আৰু যদি ঠাণ্ডা দিন হয় তেনেহ'লে কেইদিনমান বেছিকৈ গোটাই ৰাখিলেও কথা নাইকিয়া। গতিকে এইটোৱে আছিল আজিৰ ঘিউ বনোৱাৰ ৰেচিপি। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন। আৰু যদি আজিৰ ঘিউ বনোৱাৰ ৰেচিপিটো ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।